খুব ভাল লাগিলে। এনেকুৱা ইণ্টাৰভিউ মই কেতিয়াও ফেচ কৰা নাই আৰু এনেকুৱা প্ৰশ্নটো মোক কোনেও সোধা নাই। এটাই প্ৰশ্ন সুধিলে হানিমুন গো মানে মই গো ইয়েছ অ'কে বাই আমি আৰম্ভ কৰোঁ নেকি আমি কৰোঁ আজি আমি বহুত আশাৰে এইটো পাৰে বহিছিলোঁ ভাবিছিলোঁ সদায় তেওঁক ৰেডিঅ'ত শুনি থাকোঁ মই বাৰু পাৰ্চনেলি বহুত ভালকৈ লগ পাওঁ চিনি পাওঁ মোৰ ভাল বন্ধুও হয় কিন্তু ভাবিছিলোঁ আজি আমাৰ অযান্ত্ৰিকৰ বিষয়ে বেয়া ধুনীয়াকৈ ক'ব কিন্তু সেয়া বিফল হ'ল দুখ থাম্বনেইলো দেখি আপোনালোকে বহুতে চিনি পাইছে আৰু যিসকলে তেওঁক অকল শুনিছে দেখা নাই আজি চাওক এয়াই হৈছে আৰ জে পাহি প্ৰণামিকা প্ৰণামিকা কৰেক্ট হাই হাই উইথ দ্য বা ইয়ে বোলনা জৰুৰী থা ইয়ে ইছলিয়ে বোল ৰহা হওঁ তাকি এইটো কাৰণে যে যিসকলে চাই আছে তেওঁক প্লিজ পাহি বা বুলি মাতে ইমান দুখ লাগে আমাৰ সেইটোৱে দুখ আমাৰ আমাৰ আমি যেতিয়া লগ পাওঁ এটা কথাতে আমি সদায় কান্দো ইউদিতা পাহি বা কিমান এজোপা পাতো চলি আছে মই যেতিয়া ৰেড এফ এম জইন কৰিছোঁ তেতিয়াৰ পৰা আই জইন মই জইন কৰিছিলোঁ 23 চ' চিন্স 23 আই এম বা ইউনিভাৰ্চেল বা ইউনিভাৰ্চেল বা জাষ্ট ইমাজিন By the way, Happy New Year. Thank you. Oh, same to you. To you, you both. Same and you. Wish you a happy birthday in advance. Thank you. Today, podcast is like telecast. It's about your birthday. Yes. It's on 3rd Jan. So. It's a 3rd Jan. Not today. It's a 2nd Jan. Today, date too. Do so. So, how much cost to do so? Today, my costume basically low. Na, I mean, two three days. Podcast. Second, like my so. Put on that jacket. That's why I call jacket. That's why it's a t-shirt. That's why. Aru, podcast. Kali, my date too. Open. Hold on. So, baj kya? Manu, kini ani bolga hoye today. Oh ma. No, I'm not comment. The comment is DS. To my sister, I can't repeat. No, Korea. Nike sponsor. Question. Cash. जिन्होंने लिखा है उनके मुंह में घी शक्कर वेल थैंक यू एंड वेलकम टू अजांत्रिक ओ इतिया है वेलकम उसे नहीं ओ अच्छा थैंक यू किन आगो किन लगी वो अच्छा ओके केनो का अभिज्ञता हदाय तो বহি পেলাই মানুহক আজি প্ৰশ্ন সুধি থাকা মই অলপমান নাৰ্ভাছ হৈ আছো বিকজ আজি উল্টা হৈ গ'ল ন অ উল্টা হৈ গ'ল আৰু যেতিয়া মই ইউডি সুধিছোঁ কি সুধিবা তুমি আহা যিটো সাৰ্কাষ্টিক স্মাইল দিছে আই ৱাজ লাইক চেচ আহিয়ে কৈছে তোমাক ইমান টায়াৰ্ড লাগিছে দেখাত হয় নেকি বহুত কষ্ট কৰোঁ আপোনালোকে বুজক প্লিজ ছাবস্ক্ৰাইব কৰি কৰি একদম মানে আমাক নতুন কাপোৰ কানি কিনিব পৰাকৈ পইচা দি দিয়ক জোকছ এপাৰ্ট উই লাভ ইউ বাৰু যি কি নহওক বহুত ছিজন তেওঁ এটা কৰে চেলেব ইউ টাৰ্ণ বুলি ৰেড এফ এমত অসমৰ গুৱাহাটীৰ যিসকল শ্ৰোতা তেওঁলোকেতো শুনিছে বাহিৰত থকাকেইজনে যদি কেনেবাকৈ শুনা নাই সেয়া ব্যৱস্থা চাগে অতি সোনকালে আপোনালোকে শুনিবলৈ পাব চেলেব ট্ৰেভেলত মাতি সদায় সোধে প্ৰশ্ন কিছুমান দহটামান প্ৰশ্নই সোধে বহুত ভাবি চিন্তি একদম মানে কয় ন ঠাণ্ডা পানী বি ফুক ফুককৈ পিন্ধ নাপাত একদম নহয় দেই তো আজি আজি সময়ৰ বান ঘূৰিল আজি আমালৈ আহিল সেয়া সুযোগ আজি আমি সুধিম পাহিক চাহটো কেনেকুৱা লাগিছে পেছে কাটি যাতে অভিজ্ঞ থেংক ইউ চালিয়ে দেখিছা মই মনত পেলাই দিছোঁ খাইছে কাৰণে চে বিগ চাহটো উলাটি উলা एक प्रोफेशन वाले दूसरे का समझ सकते हैं स्पॉन्सर्स कितना जरूरी है आप लोगों का बड़ा बाकी बात दी थे कि अभी सोनी था कोई स्पॉन्सर्स वी लव यू द मोस्ट वी लव यू द मोस्ट सो ए प्रोग्राम तो आग्रह से उला टी डिस्क्रिप्शन लिंक ऐसे प्लीज क्लिक करो ट्रस्ट मी दे हैव द फाइनेस्ट टी ऑर्गेनिक टी इज अवेलेबल ऑल एटा बोले नो व्हाइट टी ब्लैक टी रेड टी green tea with tulsi without tulsi some flavors wow you name it you'll have it gotike বিগ শ্বাউট আউট টু হুলাটি আৰু হেম্পাৰ দেখি আছা লাষ্ট এপিছড টাইপকৈ এতিয়া নিদিওঁ লাষ্টত যোৱা সময়ত দিম লাষ্ট এপিছডৰ নিচিনাকৈ পাহৰি যাব পাৰোঁ আকৌ এটা টেক চি লৈ পেলাই অডিয়েঞ্চক মাতিম দেটছ ইয়ৰ্ছ চ' সেনেকুৱাতো নহয় যে মই ভাল আনচাৰ দিলেহে পাম সেনেকুৱা একোৱেই নাই সেইবোৰ আমাৰ শ্ব'টো যেতিয়া আৰু ডাঙৰ হ'ব তেতিয়া হ'ব তেতিয়া আমি লাহে লাহে দি থাকিম এক জবাব এক গাড়ী ফ্ৰী কি এটা চ'চ নেমে কিয় যাতে মোৰো ভাল লাগে ন ভাবি কিজানি হৈয়ে যায় অ'কে ৰেডিঅ' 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 তুমি আৰ জে বুলি ভাবিছিলা নেকি বনিম বুলি নে তুমি আগৰ পৰা প্লান আছিলে আৰ জে কৰিম বুলি নে ডিবেট চিবেট কৰিছিলা স্কুলত ন
radio was my choice of course kintu radio jockey was not my choice okay so graduation or pisot moi delhi golu diploma koribole mass comm and journalism okay so tat moi goi gompalo actually there are three specialization tv radio and print mm-hmm. so print mane likha ar mm-hmm. likhat moi ekebare gadhi asilu ar tv camera honmokon on hole I am like ni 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 so best option for me was radio hetu lo moi conscious hoyu asu baro so I thought why not radio so radio jete khubalo tete mane রেডিও বলি গলে মানুষ কি ভাবে জাস্ট দ্য ভয়েস আর সাকে স্টুডিও একটা বই থাকে বাট ইমান যে ডাঙর একটা ওয়ার্ল্ড হয় একটা পৃথিবী হয় রেডিওখন সেই মানে তাত গিয়ে গম পালো ফ্রম স্ক্রিপ্ট রাইটিং কপি রাইটার্স তারপর সেলস মার্কেটিং প্রোগ্রামিং কি থাকে না মানে টেকনিক্যাল সো সেই যেটা সুমাই পড়লো মানে বললো দিস ইজ মাই ওয়ার্ল্ড আই গেস এন্ড দেন আই থট যে মই কোনটোত সুমাও সেইটো একটা বেলেগ বেলেগ ডিপার্টমেন্ট সো তারপর ইন্টার্নশিপ আমার হল মই রেডিও ওয়ানত ইন্টার্নশিপ করে আসলো দিল্লি রাইটিং নগলা বিকজ মই বহুত গাধ চেন্স ফ্ৰেম মই কৰিব নোৱাৰোঁ তাৰপিছত ৰেডিঅ' ৱানত যেতিয়া গ'লোঁ ইণ্টাৰ্ণশ্বিপত তেতিয়া মোক মানে সুধিছে ৱেৰ ডু ইউ ৱান্ট টু ছিট উইথ হুম ইউ ৱান্ট টু ছিট একচুৱেলি তেতিয়া মই ক'লোঁ মই ৰেডিঅ' জকীৰ লগত বহিব চাব বিচাৰিম তাৰপিছত ৰেডিঅ' জকীৰ লৈ যেতিয়া আই ৱাজ লাইক ৱাও মানে এটা ষ্টুডিঅ'ত বহি মাইকৰ সন্মুখত এণ্ড লেক্স অফ পিপল আৰ লিছনিং টু ইউ এণ্ড যেতিয়া ফোনবোৰ আহে মানে মোৰ একদম হে মই এইটোৱে হ'ম সেইটো হৈ গ'ল আৰু তাৰপিছত সেইটোও ইমান ইজি নহয় যে ইউ হেভ টু গ' থ্ৰু চ' মাছ অফ ট্ৰেইনিং কি কি কৰিব লাগিব কি কি কৰিব নোৱাৰে দ্য ডুজ এণ্ড ডোণ্টছ কি কি আছে হাইজিন কি কি আছে এইবোৰ চব তাত গম পালোঁ আৰু তাৰপিছত সেই দেট ইজ ৱেৰ আই ডিচাইডেড দি চেলো ৰেডিঅ' এণ্ড মে বি নট ৰেডিঅ' জকি বাট ৰেডিঅ' কিন্তু মই সেইটো ভবা নাছিলোঁ যে মোক ৰেডিঅ' জকি হিচাপে তেওঁলোকে এপইণ্ট কৰিব চ' যেতিয়া কেম্পাছ হ'ল ৰেড এফ এমৰ চ' মই ইণ্টাৰভিউ দিলোঁ চ' মোক টপিক এটা দিছিলে চকলেটছ আৰ গাৰ্লছ বেষ্ট ফ্ৰেণ্ড সেইটোৰ ওপৰত আৰ জিৰ নিচিনাকৈ কথা কৈছোঁ এতিয়া মোক নক'বা কোৱা কেনেকৈ কৈছিলোঁ পাহৰিলোঁ চ' দেট ৱাজ ৱে বেক আৰু 2008 চ' ক'লোঁ এণ্ড দেন দে থট মে বি শ্বি হেজ এ গুড ভইচ চ' চেলো ৰেডিঅ' জকিত হেৰি কৰোঁ চ' মোক দিলে তাৰপিছত ক'লে ক'ত যাবা তুমি কেলকাতা জয়পুৰ নে গুৱাহাটী তো কন আপোনাৰ ঘৰ ছোড়না চাহেগা চ' অবভিয়াছলি গুৱাহাটী চ' দেটছ হাও আই কিপ 2008 ফাৰ্ষ্ট ছেপ্টেম্বৰ এণ্ড ৰেষ্ট ইজ হিষ্ট্ৰী ইণ্টাৰভিউ সিমানখনে আছিলে নেকি হা মোক জাষ্ট টপিকটো দিছিলে টপিকটো দি পেলাই কৈছে এইটোৰ ওপৰত তুমি নিজে এটা লিখা চ' মোৰ লিখাটো চালে মানে স্ক্ৰিপ্ট ৰাইটিংটোৰ চালে ষ্টেণ্ডাৰ্ডটো কি প্লাছ মোক ক'বও দিছে চ' মই ক'লোঁ কৈ পেলাই স্ক্ৰিপ্ট ৰাইটিংটোও চালে কথাটোও শুনিলে কেনেকৈ ক'লোঁ মডুলেশ্যন ক'ত ক'ত কি ৱৰ্ডত কি কি এম্ফেচিছ দিব লাগে সেইটো হিচাপত চালে তাৰপিছত ভাবিলে চাগে যে মোল্ড কৰিব পাৰিম আৰু তাইক চ' লৈ ল'লে মই ভাল পাওঁ কাৰণে তোমাৰ লগত আছো ন তেল ঠিক আছে দিয়া ব্ৰ' হিচাপে ব্ৰ' ইয়া ডোণ্ট গেট এম্বিচিয়াছ অ'কে চৰি হা ময়ো আছিলোঁ ইয়াত ৰেডিঅ' জকীৰ লগত থাকিলে ৰেডিঅ' জকীবিলাকে এনেও পাত্তা নিদিয়ে তেওঁলোক ষ্টাৰ হয় ন চ' হা বেঠে ৰহো টাইপ চাই আৰু কফি লেকি আও চাই লেকি আও কথা পাতিলে বাহিৰত উলিয়াই দিয়ে সেইটোৱে আৰু আমি বাহিৰৰ পৰা একদম এচিষ্ট কৰিব নিদিয়ে আমাক কম্পিটিশ্যন ট্ৰেকিং কৰিব দিয়ে কম্পিটিশ্যন ষ্টেচনত কি বাজি আছে কিমান এড বাজিছে সেইবোৰ শুনি থাকে সেইবিলাক আমাৰ কাম আছিলে কিন্তু মই অলপ চালু আছিলোঁ হাঁহিটো মাৰি মাৰি ভিতৰত সোমাই সোমাই অকণমান চাবলৈ চেষ্টা এটা কৰিছিলোঁ আৰু কিন্তু সেইবোৰ নাজানো যে কেনেকৈ ভইচ মডুলেশ্যন কেনেকৈ থ্ৰ' কৰিব লাগে কি সেইবিলাক একো নাজানো পিছতহে জইন কৰাৰ পিছত আই গট দ্য আইডিয়া আৰু চ' মোক যেতিয়া ইণ্টাৰভিউ লৈছে মই একদম প্লেইন আৰু যেনেকৈ ক'ব লাগে তাত যেনেকৈ সিহঁতে কৈছে আৰু অলপ জোচত ক'ব লাগে স্মাইল কৰি ক'ব লাগে মই সেনেকৈ কৈছোঁ আৰু বাট প্ৰবেবলি যোনে ইণ্টাৰভিউ লৈছিলে তেওঁ ভাবিলে যে মোল্ড কৰিব পাৰিম বা ট্ৰেইনিং দিলে হয়তো পাৰিব চ' এই তেতিয়া হায়াৰ কৰি ল'লে আৰু তাৰপিছৰ পৰা আৰু এতিয়ালৈকে আৰু চলি আছে পাহিবা পাহিবা আকৌ তোমাৰ মই যিমান দূৰলৈকে জানো বা শুনিছোঁ ৱেল হায়েষ্ট ফেন ফ'লোৱিং তোমাৰে আছে ইন দ্য ফিল্ড অফ ৰেডিঅ' অফ কৰ্চ ইয়েছ অফ কৰ্চ ৰেডিঅ' কথা কৈ আছোঁ মই মোক এবাৰ সুধিছিলে দেই পাহিয়ে প্ৰথম মাজতে যে তুমি মোৰ শ্ব' চোৱা জানো শুনা জানো চৰি মই চোৱা দেই ইউ আৰ ওৱান ইউ আৰ মাই ফেভৰেট চা ঝুঠে সেইটো তুমি চবকে দিয়া যে নহয় ইউ আৰ ওৱান অফ মাই ফেভৰেট ওৱান অফো নোকোৱা তুমি ডাইৰেক্ট কোৱা ইউ আৰ মাই ফেভৰেট বাকী চবকে ওৱান অফ মাই ফেভৰেটছ বুলি কোৱা নাই একদম নাই কোৱা তুমি ইউ আৰ মাই ফেভৰেট বুলি ডাইৰেক্ট মিছা কথাটো কোৱা তুমি আৰু সেইটো মই শুনি শুনিয়ে তোমাক সেইটো কুৱেশ্যন সুধিছোঁ ইউ আৰ একচুৱেলি মাই ফেভৰেট আৰু মই তেতিয়া তোমাক প্ৰুফো দিছিলোঁ এতিয়া নেক্সট মই ইণ্টাৰভিউত চাম নহয় কাক কোৱা তুমি মই যি কম সঁচা কম সঁচা বাহিৰে একো নকওঁ আই ক্ৰছ মাই হাৰ্ট আই এম নট লাইং ইউ আৰ দ্য বেষ্ট
এইটো কোৱা নাই যে বাকী কেইজন নহয়, আপোনালোককো বহুত ভাল পাওঁ, কাইলৈকে নহ'লে জোতা চালে আয়া মোৰ চলে আয়া, আই লাভ এভৰি ওৱান, আই লাভ ৰেডিঅ' জকি জুম চবৰ কাৰণে ডাঙৰ চুমা এসপ্তাহমান সপোনে দেখিলোঁ ৰেডিঅ' জকি, গুড মৰ্ণিং গুৱাহাটী, হাই ৱেলকাম, এনেকৈ থাকিলোঁ আৰু। তেনেকুৱাতে মোৰ বা এগৰাকী আছিলে, তেওঁ মোক ক'লে, নামটো মেনশ্যন কৰিব মৌ বা মৌমিতা, চ' তেওঁ মোক ক'লে কি মানে তই ট্ৰাই কৰ, তোৰ লগত কথা পাতি দিম। মই কৈছোঁ ঠিক আছে, মই গুৱাহাটীৰ দুটা ষ্টেশ্যন বাদ দি দুটা ষ্টেশ্যনৰ অলমষ্ট ছিলেক্ট মানে ছিলেক্ট হৈছিলোঁ, তথাপিও নহ'ল। তাৰপিছত আৰু সেই টাইমতে মই চিৰিয়েল এখনো পাই গ'লোঁ, চ' ক্লেশ, মই নিজকে ভাবি আছোঁ কি কৰোঁ, হিৰো বনো নে জকি বনো, এক্টৰ বনো নে ৰেডিঅ' জকি বনো। আম লাইক অ'কে, মানে যিয়ে নহওক টিভি পেয়াওঙ্গা ভাই সব লোক দেখেংগে, ৰেডিঅ' পেটো চব শুনেংগে, সেইটো কোনোবা এটা মোক কাণ ভৰাই দিলে। কিন্তু এতিয়া ভাবোঁ এইটো ভাল আছিলে, যাব লাগিছিলে, ইয়াততো একোৱে নাই, দেখিছে টি শ্বাৰ্ট উঠাৰগে আপনি ভাই, এক্টিং কৰি কৰি একেখিনি কাপোৰকে পিন্ধি শ্বুট কৰ, শ্বুটত পৰা আহি পেলাই বিয়াও খা, দাদা এইটো শ্বাৰ্ট আপুনি সেইদম পিন্ধিছিলোঁ, আমি জানো, ৱেল জোকছ এপাৰ্ট। তাৰপাছত কি হ'ল, ক'লে মোৰ ফোন আহিছে চেন্নাইৰ পৰা, আহি পেলাই ধুনীয়াকৈ একদম হাস্কি ভইচত কোনো কৈছে, হয় উদয়ন দুৱৰা কৈছোঁ, yes so I'm calling you from the blah, blah blah station, so yes sir, tell me, so tell me something about yourself, prathome to start korila tasen mu keta topic ot kobo dela mu tamuk ar mu ji hore tar mane jiman por biporit jabo bisaru ba teoloke bhaise ei pagol niki paru ki puch kuch aur rao bag kuch aur rae, are you sure this is your hobby, mu kut so yes sir I love to do this, ba ki kolo pahori golo mane enoka ta bosu junu manor ketao jitu manor ketao hobby hobo nuare ছিলেক্ট হৈ গ'লোঁ ভাই, মই বোলো মোৰ লাক কি জইনাবলৈ মন নাছিলে মানে একেবাৰে নাই আছিলে, কেলে মন নাছিলে, কিন্তু ছিৰিয়েলখনো আহি গ'ল ন, হিৰো বনিম ভাই, অ'কে যাবগৈ লাগিছিলে। তেতিয়া মই পাহিৰ লগত বহি পাই ধুনীয়াকৈ জকি কৰি থাকিলোঁ হয়, জকিং কৰি থাকিলোঁ হয়, ডুইং এ ৰেডিঅ' জকি, কেনেকুৱা লাগে এনেইটো জবটো, জবটো মোকতো ভালে লাগে, কেনেকুৱা লাগে ইয়াক এনে কৰিছিল জবটো, অফকোর্স দিস ইজ মাই চয়েস, গটিকে ডেফিনেটলি ভাল লাগে। কিন্তু স্টার্টিং অফ থকা হৈছিল ন, স্টার্টিং অফ পৰা মানে কেতিয়া আহিছিল এফএমটো, ইট কেম ইন 2008 অনলি, সো তেতিয়া আমাৰ চ্যানেলটো এসএফএম আছিল, বাট দেন ইট টার্ন টু রেড এফএম ইন 2009, সো 2008 সেপ্টেম্বৰ পৰা মই আছিল, 2008 এপ্রিলত আমাৰ চ্যানেলটো আহিছে, কিন্তু প্ৰথমবাৰ হৈছে একদম প্ৰথম অপ্ৰাই জহুদা হলা মানে তোমাৰ পেঞ্চন পাব যেনেকুৱা টাই সুধিছে প্ৰথম পৰা আছে হয় নহয়, মোক সুধিছে সোমাওঁতে কৈছে কেতিয়ালৈকে থাকিবা বোলে, কৈছোঁ কেতিয়ালৈকে মানে ষ্টেচন কেতিয়ালৈকে মই লাষ্টলৈকে থাকিবানে ৰিটায়াৰমেণ্টলৈকে কৈছোঁ, ষাঠি বছৰলৈকে থাকে নে এজ লিমিট কিবা, প্লিজ এইবোৰ প্ৰশ্ন নুসুধিবাচোন, এনেই মোৰ বাৰ্থডেটো গৈছে আৰু লাগিছে আৰু বুঢ়ী হৈ গৈ আছোঁ, হয় দিয়ক কি কেনেকুৱা প্ৰশ্ন পুছিলো ভাই, ৰিটায়াৰমেণ্ট প্ৰচেছ টেনশ্যন নাই, তেতিয়ালৈকে আমাৰ ইয়াত আছে, তুমি আহি যাবা আমাক জইন কৰি ল'বা, আমি জব অফাৰ কৰি আছে, জব নাই কৰা পাৰ্টনাৰশ্বিপ, আৰে জব দেনে বালে হাম হে কোন হে কি নাই, হ্যাঁ নিজৰ ভৰিত লাত মাৰি দিছোঁ নি বাৰু, কেনেবাকে নিজৰ ওৱেছিছ আমি বোলে পিছত বহি পেলাই চাই আছো, অজান্তিক চাই ভাল লাগে দেই, বা আপোনাৰ বিগ ফেন নহয় দেই, অ'কে চাপোজ আৰ জে পাহিক এখন ফিল্ম অফাৰ কৰিলে, ক'লে যে তুমি এক্টৰ এজন নিজে চুজ কৰিব পাৰা, কাক কৰিবা কিয় মানে আমাৰ অসমৰ অফকোর্স কোন জানো আমি এতিয়া, বাৰু ঠিক আছে তোমাক যদি বলিউড দিওঁ আমাৰতো চান্স হৈ নাহিব, হলিউড দিলেতো আৰু লিষ্টত ৰাখি যাওঁ নিজকে, অলপমানটো ৰাখিব লাগিব, মই চিনেমা নকৰোঁ, মই কৈছোঁ নহয় কেমেৰা অন মানে আই এম লাইক অফ, অথনি পা কেমেৰা অন হৈ আছে এনেকৈয়ে চিনেমা চলে, একদম নচলে, মান লো একদম নচলে, আৰে সাপোজ তো কৰ লো, মান তো লো কিউ মানে, এনে বারে ময়ে বনালো জেনে পাহি নহলে মই সিনেমা নবনা, তুমি বনাবা না তেতে হলে কিটো অ্যাক্টর হবো নোয়ারে চলে সেই, ওকে সো নেক্সট, তোমার গেস্ট নকর একচুয়ালি, হ্যাঁ আরে ডিরেক্টর ডাজন অ্যাক্ট, হু টোল্ড ইউ, আই এম সিং, আরে মই মিস্টার রাজকুমার বনজাম, মই গানু গাম, কিউ মানিবা মিস্টার রাজকুমার, মই গানু গাম, মই মই মিউজিক করি, মই ডিরেকশন করি, কিউ নোয়ারিম, মই ফালান অ্যাক্টর বনিম যদি ভাল, আর আর এক্সাম্পল লাগে
নাও তেল তেল বলো বলো তেল তেল মই সিনেমা নকৰোৱে মই যাও নেকি তেতিয়া আনসার দিব থ্যাংক গড ই গুছি গল নহলে ই নিজকে নহয় ৰবা এনেকে সোয়া এটা মই যদি কাৰবাক লওঁ এণ্ড আই এক্ট ৰিয়েলি বেড তেতিয়া হলে the film will flop no so I am very futuristic I don't want to paisa dubao anybody's producer paisa no dubao so ekarne mo bhal swali mo ekarne cinema no kor offer aisile tole aisile tumi dia aje pahin hoy de tumi mo prashno uttor diam uthare aisile ketia mane hol homoy hol no bosor hol but ekhon short movie karne but na boli kolu aro tumi kele buji pon ami kele prashno hodi asu tu kwasun e kak lom mur opposite যেহেতু তুমি ইয়াতে বহি আছা নো অফকোর্স সি মো মানে মো হাইটত মিলিব লাগিব মোর লগত কম্পাটিবল হব লাগিব যার লগত কমফর্টেবল হব লাগিব সো আই গেস উদয়ন উদয়ন ডুয়ারা উইল বি দ্য বেস্ট একে এ ইউ ডি ও ইয়েস কিবা কই আছে টকিং টু মি কি হুদি আছে ভাইটি সরি ইয়া ওকে হাউজ দ্য নিউ সাংসাৰিক জীৱন কুৱেশ্যনটো আহিলে মাইণ্ডত মানে হিন্দুখিনি মনত পৰিলে পটককৈ বাই দ্য ৱে কংগ্ৰেচুলেশ্যনছ ফৰ দেট এজ ৱেল থেংক ইউ জীৱনটো ষ্টাৰ্ট হোৱাই নাই মানুহটো বিয়া পাতিয়ে গুচি গ'ল তেওঁ ক'ত কৰি আছে হি ইজ পোষ্টেড ইন আগৰতলা বেংকিং চেক্টৰত আছে চ' গুচি গ'ল চ' ইটছ এ লং ডিষ্টেঞ্চ মেৰেজ এতিয়া ফিউচাৰ প্লেন তেওঁ ইয়ালৈ আহিব নে তুমি তালৈ নো প্লেনছ খৰচা যে নাবাঢ়ে অফকোর্স মাতিম মই আজি লগ পাইছোহে মই তাক ডেফিনেটলি মাতিম দেখিলে ওয়েসিস আমি ধুনীয়াকে আকৌ কাৰণ নতুন কাপোৰ কিনিব হ'ল সেইটো বেছি টেনচন জানা নাই বিয়াত কি পিন্ধি যাম নালাগে বাৰু ক'বলৈ কোনটো চেনেল বেলেগ চেনেল শুনানে শুনো শুনো অফকোৰ্চ শুনো আৰু কাক ভাল লাগে বেলেগ চেনেলত সেইটো পাৰি নাই সুধিবলৈ অফকোৰ্চ পাৰি মানে গুৱাহাটীৰ মই বহুত কম শুনো কিন্তু ভাল লগাৰ ভিতৰত অফকোৰ্চ পল্লৱী আৰু কুলদীপক ভাল লাগে ডেফিনেটলি আৰু এটা সময়ত হেন্সিক শুনিছিলোঁ বাট নাও তো হেন্সি ইজ নট হিয়াৰ চ' অভিয়াছলি সেইটো মিছ কৰা যায় আৰু হেন্সৰাজ আৰ জে কুলদীপ পল্লৱী আৰু মেণ্ডি শুনো অফকোৰ্চ তো অসমৰ ফেভৰেট কোন তেতিয়াহ'লে যদি শুনো মই নিজে এইবোৰ ৱৰ্ড বহুত কণ্ট্ৰভাৰ্চিয়েল হয় ফেভৰেটছ বুলি ক'লে অলপ দিগদাৰ হৈ যায় ফেভৰেটছ ইজ লাইক ইউ মই শুনো ভাল লাগে দে আৰ নট ইয়ৰ ফেভৰেটছ শ্বি ইজ অ' মাই গড আই ডিডন্ট ই জে নহয় আই এম জাস্ট আই লাইক আই এম জোকিং ইটস ওকে ওকে পুনাতি বাটোবে মেটি ডালো গুড উই লাভ অল দ্য আজিস ইয়েস ডু ইউ মেক আ ডে মর্নিং ইভিনিং নাইট ওয়ান্ডারফুল আপোনাকে সদায় থাকে আমি শুনি থাকো মই কিন্তু বহুত শুনো ৰেডিঅ' জানা ভাল লাগে তোমাৰ ফেভৰেট আৰ জে কোন গম পালে পেইণ্ট ইউৰ হাইৱে কি কৰিব লাগে আপোনালোকে জানে ইউ নো দ্য ড্ৰিল টিং টং সাবস্ক্রাইব আমি তলত দি দিম লিংক ইয়েস অহ ইয়েস থ্যাংক ইউ আমি লিংক দি দিম বিকজ উই লাভ পাহি থ্যাংক ইউ বাই টপিক বুক ইউ থ্যাংক ইউ ফর আস্কিং দিজি নুখুদে প্রশ্ন গিনে মই খুদিব গৈ আছিল একো নহুদা তুমি এনে লৈ আছলে একো নহুদে ওইস ইজ অন পয়েন্ট হুদে বলি আকো দিব না কোন পাই ইয়েস মই কোয়েশ্চন কিনে ভালো কিন্তু বেশি কথা নকও কিন্তু জুন কিটা কো ভাল কথা কও ডেডলি দিয়া দিলে ডেডলি এই সব দিলে দিয়া এনেক হেড কমেন্ট আইব না একদম ঠিক কথা কলে হইছে যে এই বহুত বকে নিদিবা দে হেড কমেন্টস নিদিবা এট লিস্ট মোর ভিডিওতে নিদিবা বাকি দিলে দিও আস্ক মেরা নো টপিক বুক কি হয় টপিক বুক অ্যাকচুয়ালি কি হল মোর লাভ স্টোরি এটা প্রোগ্রাম আছে হুইচ ইজ ভেরি হিট সো সুপার হিট ওকে সুপার হিট তো হেটুত তার মানে কি হয় মই কিছুমান এডভাইস বুলি নকওঁ কিছুমান মোৰ নিজৰ ছেল্ফ এক্সপিৰিয়েঞ্চৰ অভিজ্ঞতা মানে শ্বেয়াৰ কৰোঁ আৰু
চ' সেইবোৰ যেতিয়া শ্বেয়াৰ কৰোঁ তেতিয়া মই মানে মেছেজেছ পাইছোঁ মানুহৰ যে দে টেক দ'জ এডভাইচেছ বা সেই কথাখিনি তেওঁলোকে মানে নিজৰ লগত ৰিলেট কৰে প্লাছ ফ'ল' কৰে চ' ইফ আই চে লাভ ইয়াৰ চেল্ফ চ' চবেই নিজকে ভাল পাব লাগে কিন্তু সেইটো বস্তু হয়তো মোৰ মুখৰ পৰা শুনাৰ পিছত দে হেভ ষ্টাৰ্টেড ফলিং ফৰ ডেম চেল্ফ মানে তেনেকুৱা চ' আই হেভ ৰিয়েলাইজ যে কিছুমান বস্তু মই যদি কওঁ সিহঁতে মানে মানে শুনে বা ফ'ল' কৰে চ' ডেটছ ৱেৰ আই ৰিয়েলাইজ যে কৰবাত নহয় কৰবাত দে নিড সামৱান হু কেন টেল ডেম দেট ইউ আৰ দ্য বেষ্ট কোৱা না অফকোৰ্চ ইউ দি ইউ আৰ দ্য বেষ্ট হাউ আই বিলিভ মাই চেল্ফ চ' তেনেকুৱা কিছুমান টপিক লৈ পেলাই মই মোৰ নিজৰ চেনেলটো খুলিলোঁ পেইণ্ট ইয়ৰ হাইৱে চ' মানুহে কয় যে লাইফ ইজ এ জাৰ্ণি চ' ইফ ইটছ এ জাৰ্ণি চ' উই আৰ ইন এ হাইৱে চ' ৱাই নট পেইণ্ট দিছ হাইৱে টুগেডাৰ চ' দেট তুমি শ্বুট কৰা নাই লাভ ষ্টৰিজখিনি শ্বুট মই লাভ ষ্টৰিজ নিদিওঁ আই জাষ্ট টেক আপ এ টপিক আৰু সেই টপিকত মই কিছুমান কথা কওঁ মোৰ লগত হোৱা এক্সপিৰিয়েঞ্চেছ কিছুমান শ্বেয়াৰ কৰোঁ এণ্ড দেন আই গিভ দেম মটিভেশ্যন চ' ইটছ কাইণ্ড অফ এ মটিভেশ্যনেল থিং ৱেৰ আই নো টক এবাউট টপিকছ আৰু চ' কেতিয়াবা হাৰ্টব্ৰেকৰ ওপৰত কেতিয়াবা ইউনো ছাকচেছৰ ওপৰত কেতিয়াবা নিজক ভাল পোৱা কেতিয়াবা ইউনো কাষ্ট প্ৰব্লেম চ' এইবোৰ প্ৰব্লেমছ লৈ মোক তাৰমানে পঠিয়াই থাকে আৰু মোৰ মানে এনেকুৱা হৈছে মই এগনি আন্ত হৈ গৈছোঁ যে পাহিবা মোৰ আজি এইটো হৈছে মই কি কৰোঁ চ' সেই কি কৰোঁটো যদি মই দিবই লাগে চ' ৱাই নট আই কাম আপ উইথ এ চেনেল ৱেৰ আই চে কি কৰা উচিত ইউ ফ'ল' ইউ ডোণ্ট ফ'ল' ইটছ ইয়াৰ চইচ বাট আই কেন হেল্প ইউ মে বি গাইড ইউ চ' সেই গাইডটো দিওঁ এণ্ড দেন মই ফিডবেক ভালেই পাইছোঁ আৰু কাৰোবাৰ হেল্প হৈছে এতিয়ালৈকে অফকোৰ্চ হৈছে বহুত বেছি বহুত বেছি মানে মই ভবাতকৈ বেছি হয় তাৰমানে সেইকাৰণে চাগে বা হৈ গ'লো তাৰমানে বায়েকবিলাকক যে ফ্ৰীলি কথাবোৰ কয় আৰু এনেকুৱা মানে পাৰ্চনেল কথা কিছুমান শ্বেয়াৰ কৰে নহয় মই নিজে অবাক হৈ যাওঁ তাৰমানে মানে তোমালোকৰ যোনটো শ্ব' লাভ ষ্টৰী মেইল ভইচ অভাৰটো কোনে দিয়ে বিজয় এণ্ড অলছো বিজয় নেকি তোমাক অ' বিজয় আমাৰ চাউণ্ড ইঞ্জিনিয়াৰ বিজয় তুমিতো মালতি টেলেন্টেড নিকলা ভাই আৰ জে তন্ময় ওকে তেওঁ দিয়ে না তন্ময় মাতো মই চিনি পাওঁ বৰ মই মেক্সিমাম বিজয় থাকে সো যত বৰদেউতা দেউতা খুৰা পুলিচ হ'ব লাগে সেইটো মানে আৰ জে তন্ময় হয় তেওঁ মানে অলপমান বহুত দমটো দিয়ে আৰু ওকে আৰু যত এনে চেনি খাব লাগে গো উইথ দ্য ফ্লো ৰোমান্স সেইটো বিজয় কিছু ধুনিয়া হয় জানানে মানে মানুহে একচুৱেলি ৰিলেট কৰে মই নিজে শুনো কেতিয়াবা গৈ থাকোঁ গাড়ীত লগাই পেলাই শুনি গৈ থাকোঁ মানে হাঁহি ওলাই লাগে মানে ইউ গেট এ চুইট স্মাইল অন ইয়ৰ ফেচ আৰু ইমান ৰিলেট কৰি কথাবোৰ কয় তই দেখোন মোক আজিকালি নামাতে তোকনো মাতি মোৰ কি হ'ব এনেকুৱা মানে জাষ্ট এক্সাম্পল বাট সেইবোৰ বস্তু মানুহে ভাবে চিঠিখনত থাকে সেইবোৰ চিঠিখনত লিখা নাথাকে দেট ইজ হাউ উই কাম আপ আমি নিজে সেইটো মানে স্ক্ৰিপ্ট বনোৱা ন স্ক্ৰিপ্ট নবনাওঁ একদম অন দ্য স্পট মই তাক বিজয়ক মানে কথাটো কওঁ বিজয় এইটো চিটুৱেশ্যন গাৰ্লফ্ৰেণ্ডজনী বহি আছে ল'ৰাটো দেৰিকৈ সোমাব ৰেষ্টুৰেণ্টখনত আৰু তাহাঁতে প্ৰপ'জ কৰিব এণ্ড দেন উই ফ্ৰেম আপ আ ষ্টৰী যে জেনেৰেলি কি হ'ব টিনেজাৰৰ চ' সেইটো আমি কেৰেক্টাৰত সোমাই ত' বিজয় আহে কফি খাবা নেকি মই নেখাওঁ বহুত দেৰি কৰিছা তুমি চ' উই গেট ইন টু দ্য কেৰেক্টাৰ চ' সেনেকৈ আমি আৰম্ভ কেনেকুৱা লাগে সোমাই কেৰেক্টাৰটো ভাল লাগে ইউ ফিল লাইক ফলিং ইন লাভ এগেইন কিমান হল তেওঁলোকে তেনেকুৱা মানে বেলেগৰ লাইফ প্ৰেম কেইবাৰ হল সেইটো সুধিছে মানে প্ৰেম কেইবাৰ হল প্ৰেম নহয় মানে এপিছডত মানে সেইবোৰ জীয়াই পিনি কিমান এতিয়ালৈকে লাভ ষ্টৰী মোৰ দেন 500 চ' 500 টাইমছ আমি আই লাভ ইউ কৈছো চাগে আৰু এখেত তেখেতৰ এখেত এইটো এটা তেওঁলোকৰ শ্ব' হয় চ' আই হোপ একো নাই পাঁচ কবা আই লাভ ইউ মা এটা প্ৰথমবাৰ ষ্টাৰ্ট হৈছে নেকি 2011-14 ফেব্ৰুৱাৰীৰ পৰা লাভ ষ্টৰি ষ্টাৰ্ট দিচ ৱাজ এন এণ্টায়াৰ ইষ্টৰ হেৰি প্ৰগ্ৰেম আছিলে চ' আমি যেতিয়া দেট মানে ট্ৰায়েল এৰাৰ মেথড আছিলে আৰু যে লেটছ ষ্টাৰ্ট লাভ ষ্টৰী আৰু কাৰণ ৰেডিঅ'ত সাধাৰণতে তেনেকৈ এটা ষ্টৰী উইদাউট চিইং দ্য পিকচাৰ ভিজুৱেলাইজেশ্যন নোহোৱাকৈ তেনেকৈ ছাকচেছফুল হ'বনে নহয় বেষ্ট পাৰ্ট ইয়া ইউ নো ৱেন আমি যেতিয়া শুনো চকু বন্ধ কৰিলে নিজক দ্য কেৰেক্টাৰ ইউ কেন ফাইণ্ড এক্সেক্টলি আৰু সেইটো আমাৰ কাৰণে অকণমান চেলেঞ্জিঙো আছিলে কাৰণ আমিও সেইটো ফৰ্টে কেতিয়াও ট্ৰাই কৰা নাই চ' ব্ৰিঙিং আপ দ্য ড্ৰামা আৰু ইম'শ্যনছ আমাৰ কাৰণে অলপ নতুন আছিলে চ' যেতিয়া আমি ষ্টাৰ্ট কৰিছিলোঁ আমি ইন হাউচ ষ্টৰিজ লৈছিলোঁ নিজৰ নিজৰ যাৰ যাৰ প্ৰেম বিবাহ হৈছে সিহঁতক ষ্টৰিবোৰ দিব লাগে দিয়ক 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 আইডিয়া দিয়ে চ' উই ষ্টাৰ্টেড চ' মই নেৰেশ্যন পাৰ্টটো কৰোঁ চ' নেৰেশ্যন আৰম্ভ কৰোঁ যে চিঠিখন আজি পঠিয়াইছে অমুক অমুক বাৰেৰ আৰু তাৰপাছত মাজত যেতিয়া ষ্টৰিটোৰ যেতিয়া হেৰিখিনি থাকে আৰু ড্ৰামা পাৰ্ট ইন দ্য চেন্স ঘটনাটো যিটো থাকে যে তাইক গৈ পেলাই মই বাইকত উঠালোঁ বহালোঁ এনেকুৱা টাইপ ত' সেইখিনি আমি ভাবোঁ চলো এইখিনি আমি ড্ৰামা দি দিওঁ চ' বাইকৰ আৱাজ বাইকত বহা বাইকত বহিলে কিমান চিঞৰি কথা ক'ব লাগে সেইটো আমি ন সেইবিলাক আমি ডেপ্থত যাব লাগিব চ' উই জাষ্ট কেন চিট ইন দ্য চিট ডু ইউ আৰু ক'বলৈ অঁ ব'লা ব'লা বাইকত অঁ ব'লা হা কি কৈছা সেইটো থাকিব ন চ' সেইবিলাক আমি উই ষ্টাৰ্টেড এক্সপ্ল'ৰিং এণ্ড দেন আমি ৰিয়েলাইজ কৰিলোঁ যে মানুহে যেতিয়া লিখে বা একদম চিনেমাখন দেখি আছোঁ তেতিয়া আমি কৈছোঁ অ'কে উই মানে একদম কৰ্ডডাল ষ্ট্ৰাইক কৰিছোঁ আৰু কি কয় বেয়া এক্টৰ ন কেমেৰা অন কৰিলে তো চেছ বৰবাদ কোনে কৈছে আমি গৰিলা শ্বট ল'ব লাগিব বুজিছা কেমেৰা দেখিয়ে নাপাবা এনেকুৱা টাইপ
সেইটো কি বস্তু? এইটো একো নাই, এইটো গৰিলা এটাক আমি কেমেৰা দি দিওঁ, সি হকে কৈ গৈ শ্বুট কৰি গৈ থাকে, গম নোপোৱাকে যোনবোৰ লৈ থাকে মানে, অডিয়েঞ্চে গম নাপায়, গম নাপায় মানুহ, গৰিলা শ্বট মানে এইটো একদম মানে কেমেৰা ক'ত প্লেচ আছে কোনো গম নাপায়, নাই গম নাপায়, এইটো একচুৱেলি আৰ্টিষ্টখিনিয়ে গম পায়, কিন্তু তোমাক আমি নকওঁ তুমি কি কৰি আছা? এইটো ফুল কোমলীয়া ন, গোটেইটো বয়সো কোমলীয়া, আহো কোমলীয়া, নকৈছো মানে আধা কমেণ্টটো চব ইয়াৰ ওপৰতে দেখোন, তাৰ স্মাইল আই এম লাইক ওয়া বয়ছিতে চাউনি, আরে উলা মানে এটো মানুহে হেৰি কৈছে, আই ওয়ান্ট এ গার্লফ্রেন্ড অর আই ওয়ান্ট এ বয়ফ্রেন্ড, সোৱালী লিখে জিয়ে মোক এনেকে চাওক, জি ওয়েসিস যে ইউডি লাগ যেনেকে চায় কেনে প্ৰেম, আই জক কলি যা দয় এৰে মানুহে যে কথা কৈ থাকে তালে চোৱা, হয়তো এতিয়া আপুনি যেটা কথা কৈ থাকিব মই আপোনালৈ চাম, এই কথা কৈ থাকিলে মই আপোনালোকে চাই থাকিম বাৰু, চাই থাকো কিনো কৈ আছে সি, সেইটো হয় কিন্তু ইমান ধুনীয়াকৈ কিয় আছে এইটো বেয়াকৈ কেনেকৈ চাম, পাই নাই ন, এই ল'ৰাটো চকুটো ইমান চকুজুৰি ইমান ধুনীয়া, ঠিকেই এবাৰ কেনেকৈ কৰি দিয়া হাঁহিটো ধুনীয়া, একচুৱেলি হি ইজ এ চুইট হাৰ্ট, মই বিৰাট ভাল পাওঁ ল'ৰাটোক, আৰু সেইকাৰণে মই চাগে মোৰ লাইফৰ চকে এটা দায়িত্ব তেওঁক দিছিলোঁ, মোৰ বিয়াত ছাতি ধৰিছিলে ধৰা ধৰা কোন ইয়াৰত জন্ম সেইটো কোৱা, ইমান নালাগে জানিবলে, ইমানখিনি নালাগে জানিবলে, সৰু ছোৱালী হলেও তোমাৰ প্ৰফিট হ'ব, ডাঙৰ ছোৱালী হলেও প্ৰফিট হ'ব, 30 plus, 30, 30. 30, okay. 90 born. খুড়া বৰ্তা হলা, মই ককা হলো নেকি, কমেণ্টত আহিছে, তুমি ককা হলা মানে মই নিৰুপল আৰু বিতুপন আহিছিলে, নহয় বিতুপন আৰু অনুৰাগ আহিছিলে, চ' মই চিনাকি দিলোঁ মোৰ ভাইটি দুয়ো আমুক তামুক, তাৰপিছত কমেণ্ট দিছে অনুৰাগ হয় কি আৰু বিতুপন কাইছো, যদি আপোনাৰ ভাইটি হয় আপুনি দিলে বৰ্তা বোলে, কাৰেক্ট, কিমান দেৱতলে গৈছে, তুমি বৰমা জেঠাই একা তোমাৰ পাহি বা বুলি চিনাকি কৰিলে, শ্বিজ পাহি, বিউটিফুল পাহি, নামটো যেনেকুৱা পাহি সঁচাকৈ ইমান কোমল ধুনীয়া মৰম লগা ছোৱালীজনী, মই অলপ তাৰিফ কৰি দিছোঁ, ইন ৰিটাৰ্ণ তাকো তাৰিফ লাগে, it has to be vice versa, we have stopped aging, heto kotha mona, oh yes, after 30 we are still the same, 30 plus after 40 after we are still 30 plus, yes 30 plus kun bhale apuna kiman hoise 30 just crossed, 30 plus to bhalo heto kobole, 30 plus 30 keta plus lagibo heto bisoy kotha, heto bisoy kotha hoy na, 40 to ahiu na pai 30 plus, never not next 20 years or like 30 plus, yes not yet 40, nam tu kod dia ghorot asle na nam ne ne bahi nam tu moi office join kori paisu mo company join kori paisu mor bhal nam tu pranamika bhuya ghorot dubori kintu wow je dubori bhal chilo rj dubori nai tetia competition station or already dubori boli rj gora ki asel rj what ne nam he সো সেইকাৰণে সেইটো নাম নললোঁ, চেম নাম হ'লে আইডেণ্টিটি ক্ৰাইচিছ হৈ যাব, তো তেতিয়াৰ মোৰ যোন প্ৰডিউচাৰ আছিলে তো হি থট কি নাম কি দিম নাই, চ' দ্য ৱে ইউ ছেড লাহি পাহি অমুক তমুক প্ৰচেছ কৰোঁতে আৰু পাহিত সপ্তাহটো ওলাই থাকিলে তাৰপিছত পাহি আৰু সেই তেতিয়া এইটো কোনটো ভাল লাগিলে, দুবৰি বাটো ভাল লাগে নে পাহি বাটো ভাল লাগে, চোৱা বাৰে পতে এইটো প্ৰুভ কৰি আছে যে আমি তাতকৈ বহুত ডাঙৰ, সৰু সৰু ভণ্টি বাইদেউ জেঠাই বৰমা বৰমা খুৰী জীয়াই সকলে চাই আছে 30 প্লাচ প্লাচ ডে আৰু আমি জাষ্ট 30 প্লাস, ইয়েস মি ইজ 30 প্লাস প্লাস ডাবল প্লাস, ইয়েস কিবা কবা এতিয়া নাই পাহি বেছি আগৰ মানে ফ্ৰেন্ডছৰ লগত বহিলে এৰি দিগদাৰ হয়, হেনহ যে অনুৰাগ বিতুপনৰ লগত নাই বহে, এৰি কোনে বহে, এৰি কোনে বহা আছে, বিতুপনৰ মুখৰ হাঁহি নাই কি হৈ গ'ল, অনুৰাগে লৈ ল'লে এটা ক্লাছ,
কি কব হাঁহি আছে, এইটো শ্ব হ'ব নালাগিছিলে, কেমেৰা অন হ'ব নালাগিছিলে, দেখুৱাই দিলোঁ তহঁতক। এতিয়া সেইটোৱে, দেৰ ইজ এ কোট নো ছেইং আই লাভ মাই বেষ্ট ফ্ৰেণ্ড, ইউ নো ৱাই, কিয়নো সালা মেৰে বাৰে মে সব কুছ জানতা হে, কৰেক্ট, সো ট্ৰু, সো এটা লিমিটৰ পিছত ক্ৰছ কৰিব নালাগে, যদি ইটছ অকে, ডিগু ডিগু, আই লাভ ইউ, এনে আমি অজান্তে খোলা নাই, অজান্তে চলিছে কিন্তু দেই, ও ইয়েছ, অল our family for the thank you for the massive response ah manjani phone aile 9:19 hoise islam try kotha patasun hello ami ojan dikre first khulisu mane ami eku bikhe plan kore na chilo ama planning asile ki aro sob chutut kore him ai bini goli lecture marim to lecture marde marde de beshi hoye geche mane say hello mane bhal bhal paise ako concept bhal paise gelo mane iman responsibility lo bhoy lagise mane eku nai hoy jabo karon ami tu iman bhobai na chilo no eta last depend boys aro juntu he dise mane bhal response dise mane netot এতিয়া ছাৰে জানে আৰু কিমান দূৰলৈকে টানিব পাৰে কোন ছাৰ ইউডি ছাৰ কি বস্তু অজানিকৰ কথা কৈ আছো আৰে কেলে লাইফ লং এইটো ৰিটায়াৰমেণ্ট প্লান বেলেগ কাম চাম এৰিম লাহেকে বহুত কষ্ট হয় জানে কেইদিনমান আমি এতিয়া লাহেকৈ আমি ভাবি আছোঁ আমি আৰু হোমলি এনভাইৰমেণ্ট বনাম একদম ঠাণ্ডা কম্বল চম্বল লৈ গা চা ওপৰত উঠাই একদম হিটাৰ চিটাৰ লগাই একদম ধুনীয়াকৈ বহি যিসকল এতিয়ালৈকে আহে চব একেলগে ও মা ভাবাচোন জোনে দি ল'বলৈ শ্বট চব একেলগে আহিছেনে এনে টাইম পাছ কৰি আছে মই কওঁ হা ইয়াক যে কিবা এটা আমি লিখো এটলিষ্ট কিবা এটা প্লেন বনাওঁ একচুৱেলি কি হয় জানা বাকী ৰাইজৰ লগত যেতিয়া তুমি পাতা বাকী প্ৰফেচনেল লগত এতিয়া শ্বি ইজ প্ৰ' নিজে ৰেডিঅ'ত পঢ়ি পেলাই দিনটো কথা পাতি মানুহক এনেকে পাকত লৈ লৈ মই কি সুধিম মই তুমি নিজে ভাবা অলপ ভয়ত আহিছোঁ নে মই আজি পাহিয়ে মোক ক্লাছ লৈ যাওঁ বুলি আকৌ এই ক্লাছ লৈছে দেই আগতে কি ক্লাছ ল'লে ধেৰ লয় প্ৰশ্ন মই মোক এনেকুৱাকৈ পেলাই তুমি ওলাই আহিব নোৱাৰা আগতে কৈ যৌ কাহুংগা চাৰ্চ কাহুংগা চাৰ্চ কি দাদা কুচিনি কাহুংগা কৈ ল'ব দিয়ে জানা ভাৰ্চুৱেল গীতা এখন মনত ভাবিলোঁ পাহিয়ে চেজ দিলে আৰু নাই ইমানো নহয় নেক্সট আৰু কোনো নাহিব মোৰ শ্ব'ত এনেকুৱাও নহয় দিয়া আৰু ইমান কমফৰ্টেবল ফিল কৰাই চবকে ইণ্টাৰভিউবোৰ লওঁ নেক্সট কেতিয়া আছে এইটো শ্ব'টো নেক্সট এতিয়া একচুৱেলি পেণ্ডেমিকৰ কাৰণে আমি গেষ্ট মতা নাই বিকজ আমাৰ এটা ডাঙৰ টীম লৈ পেলাই আমি কৰোঁতো চ' এটা সৰু ষ্টুডিঅ'ত মানে ইমানখিনি মানুহ ভৰোৱা নাই আৰু বিকজ অলপ এইচ আৰ পলিচিও আছে কিন্তু নতুন হেৰি এটা আহিছে এতিয়া প্ৰগ্ৰেম এটা আহিছে অযান্ত্ৰিক বুলি তাৰ দুজন গেষ্ট বহি মাতি চাব পাৰে অঁ পাৰি বেয়া নহ'ব কিন্তু কি কোৱা একদম ছিজন ফাইভত দিম ছিজন ফাইভত একেলগে আহিম নে আমি বেলেগ বেলেগকৈ একেলগে বুলি বেছি ভাল লাগিব নাই তেতিয়া সি কৈ থাকিব তুমি মনে মনে হাঁহিটো দি থাকিবা তাৰপিছত কমেণ্টত তোমাৰ ৰুবিন নহয় আমি মানে একেলগেও আহিব নাপাওঁ এটা এটা বেলেগ বেলেগকৈ আহি আমি মানে টোটেল তিনিটা এপিছড কাৰেক্ট তুমিও পাই গ'লা চোন এটাত মই ক'ম যি চব ক'ম সি মোৰ ডান ক'ব ছিজন ফাইভত মানে কিছুমান কুৱেশ্যনচ বৰ ডেডলি সুধি দিয়ে আৰু লিখি লৈ জানো বাইদেউ আজি এইকেইটা ধৰিমেই এই মানুহটোতো এইটোৱে সুধিম এনেকুৱা টাইপ নে ৰিটেক হয় পলাব নোৱাৰ মানে ইউ হেভ টু ফেচ দ্য কনচিকুৱেঞ্চেছ কল পাহি প্ৰথমতে এই ধুনীয়াকৈ ওলাই যায় বাৰু এতিয়া ইউজটো হৈ গৈছে ন আৰু স্মাৰ্ট হৈ নাই মই হেৰি ঘঁহি যাওঁ গ্ৰীচ ঘঁহি যাওঁ ভালে তোমাক যদি সোধো আকৌ টপ মনত পৰিলে নাই একো পৰা নাই এনেই আৰু সুধি আছোঁ এই শ্ব'টোৰ তুমি কেইটা এপিছ'ড চাইছা ফ্ৰেংকলি স্পিকিং বহুত কম কিন্তু যিকেইটা চাইছোঁ ভাল পালোঁ এতিয়া এতিয়া নাম সুধিবা মই জানো চ' মই আগতেই কৈছোঁ হাৰপাল শইকীয়াৰ চালোঁ চ' আই থট সি বহুত পোৱালি মানে মেচিয়ৰ্ড বা ডাঙৰ ল'ৰা হ'ব বুলি ভাবিছিলোঁ বাট যেতিয়া তাক লগ মানে দেখিলোঁ আৰু এণ্ড আই ৰিয়েলাইজ হি বিল' 30 প্লাছ পোৱালি ল'ৰা আচলতে বাট হিজ ক্ৰিয়েটিভিটি ইজ লাইক ভেৰি বিগ আৰু হিউজ আৰু আশ্চৰ্যৰ চাইছোঁ আৰু নাই হেৰি চাইছোঁ শংকু ৰাজৰ চাইছোঁ অফক'ৰ্চ এই তিনিটা চাইছোঁ বঢ়িয়া লিষ্টত বহুত আছে আৰু তুমি ছাবস্ক্ৰাইব কৰিছানে কৰিছোঁ ডেফিনেটলি কৰিছোঁ তোমাৰ কি আছিলে পেইণ্ট ইয়ৰ হাইৱে এতিয়া ছাবস্ক্ৰাইব কৰিম এতিয়া কৰিয়ে দিওঁ নহ'লে পাহিয়ে ক'ব না আমি এনেই কওঁ বুলি মই ছাবস্ক্ৰিপশ্যনটো দেখুৱাই দিওঁ আমি লিংকটো দিমেই পি এ আই এন টি পেইণ্ট পাহি ইয়ৰ হাইৱে পাহি
পেইন্ট ইয়ার হাই হ্যাঁ তাতে পাহি লুকাই আছে ন উইত পাহি উ মা আছে দেখি জানে এগালমান ফেক চ্যানেলস উলাব পারে নে বহুত ধুনিয়া ফটো আছে প্রথম এইটো কথা মই কব বিচাৰো দে প্রথম ফটো কোনে হৈছে টেখেটৰ লগত পাছত বহি আচ্ছা ঠিক আছে সাবস্ক্রাইব বাটন টিপিলু নোটিফিকেশনৰ কাৰণে অল বঢ়িয়া ধুমুহা আহি গৈছে এইটো সাবস্ক্রাইব মানে কোনে কৰি দিলে এনেকুৱা টাইপ ওকে এইটো আপোনালোকে এবাৰ দেখিবনে কেমেৰা দেখিছে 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 এইটো দেখো ন এয়া চাওক এইটো চাওক সাবস্ক্রাইব ভালকৈ চাওক ইয়াতে পাহি আৰু টেখেত তেখেতৰ তেখেত এখন স্কুটাৰত বহি পেলাই এইটো বিলিভ মি অ'ৰ নট তোমালোকৰ ইয়াৰ পাছত এইটো মই সুনেনা গৰ্বীয়ে দেখাইছোঁ চাহ কেতিয়া চাইছে কি হ'ল এইটো বয় তেতিয়া মানে মোৰ গাড়ীও নাছিলে এখন স্কুটাৰ আছিলে আমি দুটাই মিলি লৈছিলোঁ লং বেগ চ' আমি মানে বেয়া প্লানিং আছিলে আমি নিজৰ ফাচিনোখনত একদম পিছফালে টিং চিং মানে এম টি কেন চেন লগাই বজাই বজাই যাম জাষ্ট মেৰিড বুলি ঘৰৰ মানুহখিনি এনেকুৱা উৎপাত লগালে নতুন কইনাজনী স্কুটাৰ এটা নিবি তোৰ লাজ নাই মই যদি ফেশ্বন কৰিব পাৰি ৱান দিছ ইজ ফান হিয়াৰ কাম অন লেট আছ ডু দিছ না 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 নহ'ব নহ'ব আমাৰ ঘৰৰ পৰা অলপ চলপ মাৰিলে তাহাঁতৰ ঘৰৰ পৰা ভাওনা মাৰিলে আমাৰ ছোৱালী এতিয়া এনেকৈ নপঠিয়াওঁতে গাড়ীয়ে লৈ ল'বলগীয়া হ'ল বাপ বাগা বাইক ভেজো আপুনি বাইটি কৈ হম লৈ আহিগে গাড়ী আনা কিন্তু এইটো আইডিয়া তোমাকে কৰাৰ লগে লগে মোৰ বহুত দুখ লাগি গ'ল নাই আমাৰ এইটো অন স্পট আইডিয়া আছিলে কিন্তু দেই আমি প্লেন কৰা নাছিলোঁ আই মই তাকেতো ক'লোঁ মানে আই এম চ' হেপি টু চি দিছ মানে মই ৰিলেট কৰিলোঁ ন এটলিষ্ট কোনোবাই কৰিলে মই তই নকৰিলি কৈছে মইতো মানে মোৰতো মনে আছিলে মাহঁতে আনি দিলে চ' সেইটো কাৰণে অ'কে বাকী এতিয়া তোমাৰ কি সুধিবি বাহানা দিলে নহ'ব আমাৰ ৰাইজে জানে আমি ট্ৰেইনৰ চাইডত থাকোঁ কেতিয়াবা ট্ৰেইনখন বেছি জোৰ গ'লে আমি এনেকৈ এনেকৈ থাকোঁ হানিমুন ক'ত যোৱা হ'ল গুড ওৱান গুড ওৱান একচুৱেলি হৈছে যে অন পইণ্ট জেগাত সোধে মই দেখোন প্ৰথমতে ক'লো বিয়া হ'লো মোৰ মানুহটো গুচিয়ে গ'ল ক'ৰ পৰা হানি মন যাম এনেই উইচ লিষ্টত আছে নেকি আছে ক'ত নিউজিলেণ্ড আও কিন্তু এতিয়াতো একেবাৰে চান্সেছ আৰ ভেৰি নীল বাট ষ্টিল চাওঁ আৰু যদি মিলে আৰু নহ'লে আমি ঘৰতে আৰু নহ'লে আগৰতলা কি ধুনীয়া ধুনীয়া পেলেচ আছে চিটি অফ পেলেচেছ অফক'ৰ্চ তাতো ঘূৰিব পাৰিলোঁ অঁ ধুনীয়া জেগা অফক'ৰ্চ শ্বিলং আৰে শ্বিলং স্কটলেণ্ড অফ বেছি এইটো কথা এইটো এপিচড চলে নাই নাচালেই ভাল মোৰো তিনি বছৰ হৈ গ'ল শ্বিলঙৰ বাদ দি ক'তো নিয়াই নাজিলোঁ বাট মই তাৰ লগত ফুৰিলোঁ দেই বিকজ হি ইজ এ ট্ৰেভেল ফ্ৰিক সেইটো এটা ভাল হ'ল বিকজ মই নিজে ফুৰি ভাল পাওঁ আৰু সি খুব ফুৰি ভাল পায় চ' সেইটো দেজ ইজ ৱেৰ উই কানেক্টেড ভেৰি মাচ চ' আমি যেতিয়াৰ পৰা লগ পাইছোঁ ৱেন উই ষ্টাৰ্টেড ডেটিং আৰু এংগেজমেণ্টৰ পিছত আমি কিন্তু বহুত ফুৰিলোঁ আমি বালি গ'লোঁ গোৱা গ'লোঁ চ' কিমান যাবা আৰু এইবোৰ চিনাকিটো কেনেকৈ হৈছিলে আৰ জি পাহি হিচাপে হৈছিলে নে সেইটো কি আছিলে অঁ মানে তুমি দুবৰ হিচাপে আগৰ পৰা চিনি পোৱা নাই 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 মোৰ লাভ ষ্টৰি মোৰ চেনেলত যাব পেইণ্ট ইয়াৰ হাইৱে চ' তাত ডিটেইলছত থাকিব ইয়াত খালি ক্ৰিস্পকে কম আৰু মই ফেচবুক ফ্ৰেণ্ড আমি ফেচবুক ফ্ৰেণ্ডছ মই একদম নকওঁ সেইটো মোৰ চেনেলত যাব লাভ ষ্টৰি চবেই মোৰ লাভ ষ্টৰি জানিব প্ৰমোটো দিয়া ফিল্মখন তাতে চাওক ফিল্মখন পেইণ্ট ইয়াৰ হাইৱে চাওক আজি পাহি লাভ ষ্টৰি আৰম্ভ হৈছিলে ফেচবুকৰ জৰিয়তে বাকীখিনি টু বি কণ্টিনিউড আমাৰ এইটো পডকাষ্ট গ'ল আৰু বিচাৰে খাই দিলে তুমি এইখিনি মাতিছো নাহ কেলে এপিতে চিনাকি কৰিছো নমস্কাৰ দিদে নমস্কাৰ দিদে এছ পি এছ পি এছ পি মিনিংটো কিয় হ'ব পাৰে
তার নাম নামটো তার অঙ্কুমণি আচ্ছা আৰু তার মানে কি আৰু পপুলার সবে জানে এসপি বুলি তার লগৰ সবে মই এসপি বুলি মাতিলো পিছত গম পালো বেছৰ নামটো এসপি মইছো সুপ্রভাত হ'ব সুদীপ পাটোয়ারি হব এনেকুৱা কিবা হব এসপি শর্ট ফর্ম জানে উদয়নন্দ্র ইউডি পাছত গম পালো মই হিন্ট এটা দিব পাৰো মই হিন্ট দিম মই প্ৰথম শব্দটো মৰি গলো নকওঁ পিছতো বাৰু যদি কওঁ পাগল বুলি ধৰিব এসপি এস পাগল শেষ পাগল কোনোবাই শেষ বুলি কয় এটা ল'ৰা কিহৰ কাৰণে পাগল হ'ব পাৰে ছোৱালী পাগল হে তুমি ছোৱালী পাগল এনেই কৈছে আৰু থেক বেচেৰাটো কেনেকৈ কান্দি দিবহি এতিয়া মই নাজানো দেই মোক কেনে ফচা লাগে মই কিয় ক'লো মই একো কোৱা নাই ন মই খালি হিন্দ দিছিলোঁ তুমি ইয়াৰ ট্ৰু আৰ জে হাই ফাইভ একদম জেগাত ধৰিছা ভাই ডাইৰেক্ট ল'ৰা মানুহ কিহৰ পাগল ছোৱালী পাগল শুনিলে এইটো আমি ল'ব মানে ছোৱালী পাগল এতিয়া তুমি বহুত ডেঞ্জাৰাছ মানুহ জানা প্ৰথমতে তাক ফচাই ল'লা এতিয়া কিন্তু তাৰ হেৰি কৰিছা উকালতি কৰিছা মোক দি পেলাই হা মই ডলাৰ বগৰী কবি ইধৰ চলা মে উধৰ চলা ও তো হামকো ভি পতা হ্যায় জব তুম রেডিও টিভি কে বীচ মে লটক গিয়া থা না ফির তুম এইসে ডলাৰ বগৰী কৰকে চলা গিয়া পতা চল গিয়া জত ফুটা আছে তাতে মাম ন ডলা কোন ফুটা নাছে রেডিও পিন নহু মালু আচ্ছা তুমি এটা সকে ভাবা নেকি আমি লওয়া হয় এসপি বুলি নহয় সেইটো কেনেকুৱা প্ৰশ্ন সুধিছা এনেই জাষ্ট তুমি যে ক'লা ডাইৰেক্ট গেছ কৰিলা ল'ৰা কিহৰ কাৰণে পাগল এছ তো জেনেৰেল সি যিটো লাজ কৰিছে হিজ ব্লাশ্বিং লাইক এনিথিং ৰঙা পৰি গৈছে ল'ৰাটো চ' ধৰি লৈছো ছোৱালীৰ লগতে ৰিলেটেড হ'ব আৰু জেনেৰেলি আৰু এইটো পিছত দিগন্ত পাছত আহি আছে ছুপাৰ কাৰ হ'ব পাৰিলে হয় ছুপাৰ কাৰ পাগল ছুপাৰ কাৰ পাগল নহয় আৰু এছ চি পি হ'ব ন অঁ ভিডিঅ'গ্ৰাফাৰ আমি তেওঁক আমাৰ মৰমৰ ভাইটি সেইকাৰণে কৰিব পাৰিছোঁ ইটছ অ'কে এছ পি আকৌ এছ পি এছ পিটো মানে মৰম লাগে তাক অঁ মানে মানুহে গম নাপায় এতিয়া গম পাই গৈছে সেইটো বেলেগ কথা ইয়াৰ পপুলাৰ ছুপাৰ পপুলাৰ কাইলৈ পাক ছানগ্লাছ পিন্ধি ঘূৰিবি এই কেনেকুৱা সেই বুক ফুলাই ঘূৰি ফুৰিবলৈ ক্লাছত যাওঁতে একদম অজান্তিক মই অজান্তিক মোৰ হয় নেকি এটা টি শ্বাৰ্ট চিলাই দিব টেটু এটা বনাবি অজান এতিয়াৰ পৰা এছ পি মানে ছুপাৰ পপুলাৰ ছুপাৰ পপুলাৰ ভাইটি ক'ত কমেণ্টছ উই ৱান্ট ছুপাৰ পপুলাৰ ভাইটি আগেন তুমি মানে এইটো দিছো দেই ইচ্ছাত আৰ জে পাহি মানে আৰ জে পাহি দহটা বাজিল নি নাই বজা দহটাত মানে প্ৰগ্ৰাম শেষ কৰিব কোনোমতে মানে এই প্ৰগ্ৰামটো শেষ হওক কিমান সময় হৈছে টাইম লাইন দি দিছে আবুল তাবুল বকি জাষ্ট টাইমটো যাওক আৰু হয়নে দহটাত কেলৈ যাব লাগে আপোনালোকে গম পাইছে কমেণ্টছত নিলিখিব দেই প্লিজ মই ঘৰ পাব লাগে বাকী একো নাই দহটাত গেট বন্ধ কৰি দিয়ে ড্ৰয়িং ৰুমত বহি পেলাই মানে আড্ডা মাৰি আছে তাৰপৰা ফুটেজ তাৰপিছত এনেকুৱা হ'ব যে কি ৰাখো মই কি প্ৰশ্ন এইটো অৱস্থা আমাৰ চব হেৰি দিগন্তত আহিছিলে যোনদিনাখন একদম চেম চিটুৱেশ্যন মানুহ হাঁহিয়াই ফ্লেট হৈ গৈছে মানে এনেকুৱা টাইপ এতিয়া দিগন্ত ইজ এ ডিয়াৰ ফ্ৰেণ্ড বহুত ভাল ক্লজ ফ্ৰেণ্ড হয় এতিয়া তোমাৰ লগত মোৰ সেনেকুৱা ফ্ৰেণ্ডশ্বিপ এটা আছে মানে তোমাক ইণ্টাৰভিউনো কি লওঁ কাৰেক্ট মাতি পেলাই তুমি মানে সেই অলপ মানে ছাছপেন্সটো দি দিলোঁ অ'এছিছ 30% হোৱা নাই তোমাৰ সোধা মইতো চব জানো ই বৰ ডেডলি প্ৰশ্ন সুধি তুমি কিবা কোৱাচোন মই শুনো গ'লা আজিলৈকে হানিমুন এইবোৰ বস্তু বহুত ইনস্পায়াৰ হয় নাজানো এই প্লান চান কৰি আছে নেকি যদি তুমি যদি কোৱা মই আজি চাগে প্লান কৰিছো ন মুখখন ফ্ৰেছ হৈ আছে ন এইটো মানে জিলিকি আছে পুৰা কেনেকৈ জিলিকিছে আকৌ দেখো যাওঁ মঙি মাতে ফ্ৰেছ হৈছে একদম জিলিকি আছে খুব চিৰিয়েল চাই ধুমতানা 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 কি হৈ আছে আজি হেট দেখো বুলাবা
এনেকুৱা ইণ্টাৰভিউ মই কেতিয়াও ফেচ কৰা নাই আৰু এনেকুৱা প্ৰশ্নটো মোক কোনেও সোধা নাই, এটাই প্ৰশ্ন সুধিলে হানিমুন যি কমেণ্টত লিখিলে যে কৈছে যা একদম পইণ্টত ঘূৰে, এই মানুহটো বহুত চিৰিয়াছলি ল'লে, মই সুধিম পইণ্টতে সুধিম হানিমুন ক'ত কৈছে, নাই যোৱা যদি প্লান কৰিলে ক'বা পেকেজত হ'লে মইও যাম, আই উইল টেক এলং দ্য নেক্সট টাইম কুৱেশ্যন ৰেডি কৰিব দিছোঁ এইটো গিফ্ট অঁ ইজ চ' ইটছ অ' মা আজিহে পঢ়িছোঁ ব্ৰুটেল কম্বো ট্ৰু ডিপছ টেণ্টে ট্ৰু আহিছেনে পাহিক ঢাক খাইছেনে ট্ৰু অৰ্গেনিক ৰেয়াৰ টি ট্ৰায়েল পেকছ আৰ্টিচনেল ক্ৰাফ্ট A whole lift through deeps. Thank you. This is for you, Pahi. Thank you so much for gracing our show. So, etu dasa tomar varieties of tea dips. Thank you. Full organic. Okhamiya loata uthi ahi koibo bisaise. And you love the packaging inside. Bira dhuniya ke korise dekhi sai. Already ma khalu 2 cup. 2 cup holo. Boriya. Calories burn hole sage aro. First cup ma bahut hoye phaisu hai bini. Kyo? সোমাইছে ন তুমিতো ইণ্টাৰভিউ লৈ আছা আহি বহিলে তাৰপিছত ঘূৰি ফুৰিছে চকখন দিলে ধুনীয়াকৈ কিয় ঠিক তেল মাৰো দিয়া তাৰপিছত চাহ বনালে ইমান নিদিব ন মই গ্ৰীণ টি দিওঁ গ্ৰীণ টি দিলে মই ছোৱালীয়ে ভাল পাই দা হ'লো ধুনীয়াকৈ দি দিছো আৰু ভাবাচোন তুমি আহি ভাই বহিছা আহি বা মাতিছিল এতিয়া মই ৰেচপেক্ট দিছোঁ দেই পুৰা তেল লগাও উচমে ৰেচপেক্ট নাই আমি তোমাৰ মাতি পেলাই বোলে তোমাৰ যদি প্ৰথম প্ৰশ্ন বাকী ভালে আছা হনিমুন ক'ত গ'লা কেছটো কি হৈছে মানে অডিয়েঞ্চক বুজাই দিছোঁ আমি নেক্সট কিমান তিনি চাৰি মাহমানৰ কাৰণে চিৰিয়েলৰ কাৰণে যাম কৰিবলৈ মই তো চাৰি মাহ অযান্ত্ৰিক বন্ধ থাকিব পৰা মানে মই লাষ্ট এপিছড নহয় নহয় আৰু আহি আছে কেইজনমান তো আমি দিনত যিমান পাৰোঁ মানে কৰিছোঁ মানে যিমান এপিছড পাৰোঁ ষ্টক কৰিবলৈ ট্ৰাই কৰি আছোঁ তো সেইটো কাৰণে কুৱেশ্যন কমি হৈ গৈছে মাহত মানে একেবাৰে যদি মানুহে নাপায় তাতকৈ কিবা এটা পাই থাকক আৰু এটলিষ্ট হাঁহিব পাৰিব ন এইটো এপিছড হাঁহিব পাৰিব কিন্তু গালি কিয় দিবা হাঁহাইছো আপোনালোকক গালি তথাপিও কোনোবা আহিলে ভাল বহুত দিন বন্ধ হব দিয়া বেয়া লাগিছে তুমি আহিব লাগিব ফটো আমি নচলিব মই শ্বুটৰ পৰা কেনেকে টাইম মিলাই আহো নাপাহৰিব আৰু অতি সোনকালে এটা নতুন এপিছডৰ সৈতে সোনকালে মই পাহি আহি আছো থেংক ইউ গুড নাইট এভৰিবডি